নাই মুখ্যমন্ত্ৰীৰ তেৰখন আসন কোনোদিন নাপায় এই ধুবুৰী কৰিমগঞ্জ নগাঁওতো বিজেপি এই কংগ্ৰেছ দুয়োটা দলেই সপোন দেখা বাদ দিব লাগে গতিকে এই তিনিখন আসন বাদ দিলে এঘাৰখন থাকে এই এঘাৰখনৰ মাজত বিজেপি আৰু বিজেপি বিৰোধী দলবিলাকৰ লগত যুঁজ হ'ব আজিৰ দিনতো মুখ্যমন্ত্ৰী যিমান যি কৈ নাথাকক কিয় এঘাৰ বাৰ এইবিলাক নহয় মুখ্যমন্ত্ৰীটো বহুত দহৰ তলত আহিব তেখেতসকলৰ সংখ্যা

ইয়াৰ আগৰবাৰ যদি আপুনি চাই ৰং পি কংগ্ৰেছৰ পৰা বিধায়ক হ'ল ৰিজাইন কৰি বিজেপি গুচি গ'ল তেখেতে গৈছে ইয়াৰ অজন্তানেও বিজেপিৰ পৰা বিধায়ক হৈ তেখেতে মন্ত্ৰী হৈ আকৌ কংগ্ৰেছৰ পৰা মন্ত্ৰী আছিল গুচি গ'ল বিজেপি লৈ গুচি গ'ল ইয়াৰ পিছতো আপোনাৰ কমলাক্ষক লৈ গ'ল তেখেতে কংগ্ৰেছৰ এম এল এ জনগণে কংগ্ৰেছৰ এম এল এ বুলি বনাইছিল যে কংগ্ৰেছৰ এম এল এ হেমন্ত বিশ্ব লৈ গ'ল শশীকান্ত দাস কংগ্ৰেছৰ জনগণে কংগ্ৰেছ বুলি বনাইছিল বিজেপিয়ে হেমন্ত বিশ্ব লৈ গ'ল আপোনাৰ মংগলদৈ বসন্ত দাস জনগণে কংগ্ৰেছৰ বিধায়ক হিচাপে তেখেতক নিৰ্বাচিত কৰিছিল বিজেপি তেখেতক লৈ গ'ল চিদ্দিকা আহমেদ ডাঙৰীয়া কংগ্ৰেছৰ বিধায়ক হিচাপে জনগণে তেখেতক নিৰ্বাচিত কৰিছিল এ জি পিয়ে তেখেতক লৈ গ'ল এতিয়া মুখ্যমন্ত্ৰীৰ যি কথা বতৰাবিলাক কৈছে মুখ্যমন্ত্ৰীয়ে প্ৰমাণ কৰি দেখাইছেনে বিগত দিনত এতিয়া মুখ্যমন্ত্ৰী যদি কৈছে যে কংগ্ৰেছৰ যি চৈধ্যখন আসনত ইলেকশ্যন খেলি আছে চৈধ্যখনততো তিনিখন বাদ দিয়ক ধুবুৰী কৰিমগঞ্জ আৰু নগাঁও এইকেইখনতো কংগ্ৰেছ নিজিকে বাকী এঘাৰখনত কংগ্ৰেছ জিকিলে আমি ভাল পাম সেই এঘাৰখনৰ ভিতৰত যদি মুখ্যমন্ত্ৰী কৈছে এতিয়া মুখ্যমন্ত্ৰী বিগত দিনত প্ৰমাণ কৰি দেখাইছে এতিয়া এজন নোৱাৰে বুলি কৈছে সেইজন বা কোন সেইটো মুখ্যমন্ত্ৰী ক্লিয়াৰ কৰিলে ভাল হ'ব নাই মুখ্যমন্ত্ৰীয়ে তেৰখন আসন কোনোদিন নাপায় এই ধুবুৰী কৰিমগঞ্জ নগাঁৱতো বিজেপি এই কংগ্ৰেছ দুয়োটা দলেই সপোন দেখা বাদ দিব লাগে গতিকে এই তিনিখন আসন বাদ দিলে এঘাৰখন থাকে এই এঘাৰখনৰ মাজত বিজেপি আৰু বিজেপি বিৰোধী দলবিলাকৰ লগত যুঁজ হ'ব আজিৰ দিনতো মুখ্যমন্ত্ৰী যিমান যি কৈ নাথাকক কিয় এঘাৰ বাৰ এইবিলাক নহয় মুখ্যমন্ত্ৰীটো বহুত দছৰ তলত আহিব তেখেতসকলৰ সংখ্যা

আৰু কিছুমান বুদ্ধিজীৱী কিছুমান ব্যক্তিয়ে কংগ্ৰেছক হেঁচা প্ৰয়োগ কৰিবলগা হৈ আছে যে ষোল্লটা দল যে গোটাই ফুৰি আছিল তাৰ মাজত চি পি এমো এটা আছিল এখন আসন চি পি এমক এৰক এইটো হ'ল ভূপেন বৰা বা কংগ্ৰেছৰ সেই গঠবন্ধনৰ তেখেতসকলৰ এক বছৰৰ ডিছকাশ্যন যে এবছৰৰ ডিছকাশ্যন কৰি এখন আসনো তেখেতসকলে বিৰোধীৰ কাৰণে এৰিব নোৱাৰিলে এইটো একমাত্ৰ কংগ্ৰেছৰ অহংকাৰ মনোভাৱ আৰু কংগ্ৰেছৰ বিশ্বাসঘাতকতাৰ যিটো চৰিত্ৰ তাৰ কাৰণে হয়তো তেনেকুৱা হৈছে নহ'লে আগতেই চি পি এমক দিব পাৰিলেহেঁতেন এতিয়া চাব এতিয়া চি পি এমক এৰিলেও একো নহ'ব দীপ বায়ন আৰু কংগ্ৰেছ তেখেতৰ ছাপৰ্টাৰ হৈ গ'লে দুই চাৰি পাঁচজন যি আছে সেইসকল বহি থাকিব নেকি দীপ বায়নৰ টিকেট ডিক্লেৰেশ্যন কৰিলে কংগ্ৰেছৰ দুই চাৰি পাঁচজন দহজন হ'লেও দীপ বায়নৰ লগত আছে এতিয়া মনোৰঞ্জন তালক চি পি এমৰোতো খুব সাংঘাতিক শক্তি বৰপেটাত নাই তথাপিও আগত ডিক্লেয়াৰ কৰি কংগ্ৰেছ চি পি এম চব মিলি জুলি যুঁজিলে এটা প্ৰত্যাহ্বান জনাব পাৰিলেহেঁতেন এতিয়া সময়ত চি পি এমক নিদিলে এতিয়া দীপবায়নক দি দীপবায়নে ঘূৰি ফুৰি দুই চাৰি টকা খৰচ কৰি আছে দুই চাৰিজন মানুহ গোটাইছে আকৌ এই বেচেৰাক যেতিয়া টিকেট তেখেতক বঞ্চিত কৰিব তেখেতে বহি থাকিব নেকি কংগ্ৰেছতো এইবিলাক কৰাত বহুতো ওচাত তেতিয়া কংগ্ৰেছে বহি নাথাকে আল্টিমেটলি গৈ মনোৰঞ্জন তালুকদাৰক হলটে ক'ত পেলাব তে এই এই চব কংগ্ৰেছে হাতে ধৰি নিজে কামবিলাক কৰি আছে মানে দীপবায়ন তাকেই কৈছোঁ মই দীপবায়ানক যেতিয়া ঘোষণা কৰিছে আগতে কৰিব নালাগিছিল কংগ্ৰেছৰ এই চি পি এমক এৰি দিব পাৰিলেহেঁতেন এইখন আসন ক'ৰবাত আম আদমী পাৰ্টীক গোহাড়ী এৰিব পাৰিলেহেঁতেন ক'ৰবাত শিলচৰ তৃণমূলক এৰিব পাৰিলেহেঁতেন ক'ৰবাত অখিল গগৈক এখন আসন দিব পাৰিলেহেঁতেন ৰূপজ্যোতি লুৰিণজ্যোতি গগৈ ডুব্ৰীগড় এৰিছে ঠিক আছে দোলুৱা সমাজক বৰপেটা বা মনোৰঞ্জন তালুকদাৰক বৰপেটা এৰিব পাৰিলেহেঁতেন কোকৰাঝাৰত কোনোবা এটা পাৰ্টীক দিব পাৰিলেহেঁতেন বি পি এফৰ লগত আলোচনা কৰি কংগ্ৰেছে তো এই চব কৰি কংগ্ৰেছে কংগ্ৰেছে যদি চাৰি পাঁচ ছয়খন আসনত ইলেকশ্যন খেলিলেহেঁতেন তেতিয়া তেখেতসকলৰ হাৰিলেও মানে ৰেজাল্টটো ৰেজাল বেয়া হোৱাৰ পাৰ্চেণ্টেজটো কম থাকিলেহেঁতেন এতিয়া চৈধ্যখনৰ চৈধ্য তেৰখনত খেলি যদি তেৰখনতো শূন্য হয় তেতিয়াহ'লে কি কি হ'ব আপোনাৰ নাইণ্টি পাৰ্চেণ্ট শূন্য হ'ল চৈধ্যখনৰ তেৰখন আসনত ইলেকশ্যন খেলি যদি শূন্য হয় নাইণ্টি পাৰ্চেণ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট শূন্য হ'ল আৰু কংগ্ৰেছে যদি বাকীবিলাকক ভগাই দি ছখন আসনত ইলেকশ্যন খেলিলেহেঁতেন ছখনৰ ছখন হাৰিলেও ফিফটি পাৰ্চেণ্ট হাৰিলেহেঁতেন কিন্তু সেই বস্তুটো ভূপেন বৰাই বুজি নাপালে